পশ্চিম নলবাৰীৰ হাতীৰ পিঠিত এদিনীয়া বৰ্ণাঢ্য কাৰ্যসূচীৰে উদযাপন কৰা হ'ল শতবৰ্ষ গৰকা শ্ৰী শ্ৰী কালী পূজা। এদিনীয়া কাৰ্যসূচীৰে সম্পূৰ্ণ আধ্যাত্মিক নীতি নিয়মৰ মাজেৰে অনুষ্ঠিত হ'ল এই কালী পূজা। শ ভক্তৰ সমাগম ঘটিল পূজাস্থলীত। ভক্তৰ মনৰ কামনা পূৰণাৰ্থে ভক্তই আগবঢ়োৱা ছাগলী, পাৰচৰাই, হাঁহ আৰু কোমোৰা বলি আৰু উৎসৰ্গা কৰা হয় এই কালী পূজাত। অঞ্চলটোৰ বিভিন্ন অপায় অমংগল দূৰ কৰাৰ বাবে চুবুৰীত ৰাইজে বিগত 100 বছৰৰ অধিক সময় ৰাইজৰ মংগলাৰ্থে অনুষ্ঠিত কৰি আহিছে শ্ৰী শ্ৰী কালী পূজা। হাতে হাতে ধূপ চাকি নৈবদ্যৰে সকলোৰে মংগলৰ বাবে সেৱা আগবঢ়াইছে ভক্তই। এদিনীয়া পূজা ভাগত পুৱাৰে পৰা ধৰ্মধ্বজা উত্তোলন, বন্তি প্ৰজ্বলন, বৃক্ষৰোপণ, ধৰ্মীয় শোভাযাত্ৰা, বিভিন্ন ধৰ্মীয় কাৰ্যসূচীৰ লগতে অঞ্চলটোৰ ছাত্ৰ ছাত্ৰীৰ প্ৰতিভা বিকাশৰ বাবে কুইজ, কবিতা আবৃত্তি, খেল ধেমালি আদি প্ৰতিযোগিতা, স্থানীয় শিল্পীৰ দ্বাৰা নাট প্ৰদৰ্শন আদিও অনুষ্ঠিত কৰা হয়। পূজাখন এতিয়াৰ পৰা 100 বছৰৰ আগতেই আৰম্ভ হৈছিল, আমি তাৰ গম নাপাওঁ। আমাৰ দেউতা, আমাৰ ককাহঁতে এই পূজা আৰম্ভ কৰিছিল আৰু তেতিয়াৰে পৰাই আমাৰ গাঁওবাসী তথা ৰাইজৰ সহযোগত এই পূজাখন বছৰে বছৰে প্ৰতি বছৰৰেই বহাগ মাহৰ অমাৱস্যা তিথিৰ দিনাখন এই পূজাখন হৈ গৈ আছে। আৰু এইবাৰো আমি ৰাইজৰ সহযোগত আমাৰ গাঁওবাসীয়ে এই পূজাখন এইবাৰ কৰিবলৈকে লোৱা হৈছে আৰু আমি আশা কৰোঁ এই পূজাখন সকলোৰে সহযোগত যাতে ভৱিষ্যতলৈও ইয়াতকৈও আড়ম্বৰপূৰ্ণভাৱে কৰিব পৰা যায় তাৰ বাবে আমি ৰাইজৰ সকলো প্ৰকাৰৰ সহায় সহযোগ কামনা কৰিছোঁ। এই পূজাখন মা কালীৰ শক্তিবন্ত দেৱী, গতিকে সেই মা কালীক সন্তুষ্ট কৰি আমাৰ গাঁওবাসীৰ শান্তিৰ কাৰণে এই পূজাখন আৰম্ভ কৰিছিল। আমি নজনা আমাৰ দেউতা বা ককাদেউতাহঁতে এই পূজাখন আৰম্ভ কৰিছিল আৰু তেতিয়াৰ পৰাই এতিয়ালৈকে এই পূজাখন অতি সুন্দৰভাৱেই আমাৰ গাঁওবাসী তথা ৰাইজৰ সহযোগত অনুষ্ঠিত হৈ আহিছে আৰু আমি ৰাইজৰ সহযোগত এই পূজাখন ভৱিষ্যতলৈও অনুষ্ঠিত কৰিব পাৰিম বুলি আমি আশা ৰাখিছোঁ। মই ৰুণুমী ভাগৱতী। আমাৰ হাতীৰ পিঠি গাঁৱত এইখন ঐতিহ্যমণ্ডিত এই কালী মন্দিৰ আৰু জগন্নাথ মন্দিৰ দুয়োটা মন্দিৰ একেলগে আছে। কালী পূজা আমাৰ মোটামুটি কিমান চনত আৰম্ভ হৈছিল আমাৰ ইমান মনত নাই, কিন্তু মোৰ মানে এটা অনুভৱ হয় আমাৰ পূজাখন 100 বছৰ হৈছে ইয়াত মানে স্থাপন কৰা। আৰু এই পূজাখনত যিহেতুকে আমাৰ ইয়াত আমি শক্তি পূজা সকলোৱে মানুহ আৰু শক্তিৰ অধিষ্ঠাত্ৰী দেৱী মানে কালী গোসানীক আমি ইয়াত পূজা অৰ্পণা কৰোঁ। গোটেই গাঁৱৰ ৰাইজৰ যাতে সুস্বাস্থ্য বা গোটেই গাঁৱৰ ৰাইজৰ মংগল হয় তাৰ কাৰণে আমি সমূহ ভক্তপ্ৰাণ ৰাইজে ইয়াত একত্ৰিত হৈ মা কালী দেৱীৰ আমি চৰণত মানে চবে মানে আমি সেৱা জনাওঁ। আৰু এইখন পূজাত বিশেষকৈ আমাৰ পুৰুষ মহিলা আটাইয়ে লগ হৈ এই পূজাখন আমি মানে প্ৰতি বছৰে এই বহাগ মাহৰ অমাৱস্যা তিথিত পতা হয়। লগতে আমাৰ ইয়াত মানে কোনো জাতি ধৰ্মৰ কথা নাই, জাতি ধৰ্ম নিৰ্বিশেষে সকলোৱে আহি মা দেৱীৰ মানে পদত মানে সেৱা অৰ্পণ কৰিব পাৰে।